বৰ্তমান বৰষুণটো ৰখি গ'ল চাওক পুৰা এফালে পানী হৈ গ'ল এইকেইটাও কামোৰ পাই আছে ই কেলা কছাৰী কেতিয়া যাব ভাবি আছে टाइम हो गया है मेरा भी जाने के लिए जाएगा आराम से ओ भाई एरो गाड़ीখন আহিলে আমাৰ ভিতৰত সোমাও ৰক্তি মাপ দিজি ভাল না বাকি খবৰ তোমালোকৰ ভালে ভালে ন ঠিক আছে এতিয়া আমি ক'ত যাম ডিব্ৰুগড় ন তো বলক আৰু ৰাস্তাত দেখাই থাকিম এই বৰষুণ বতৰত মজা গাড়ীখনত গৈ টিপটপ ভালে লাগিব আৰু বলা এতিয়া আমি ডিজেটৰ ঘৰৰ পৰা ওলাইছো আৰু যাবলৈ হানচাৰাতে আছো এতিয়ালৈকে কেতিয়া গৈ পাম ৰে গেলা আকৌ তিনচুকীয়াত ৰখিব লাগিব হয় নাই ওলাই আহিব জানো এই বৰষুণটো নৰখে নেকি আৰু নৰখিলে ভাল আৰু বলা তো অফিচিয়েলি এতিয়া ওলাই দিয়া হৈছে ইয়াৰ পৰা এই বৰষুণ দেখিছে নে কি লেতেৰা কৰি দিলে একো নাই চলি যাব সোমাই লওঁ একেবাৰে গাড়ীটো বৰ্তমান এতিয়া বগীবিল পাইছোহি তাৰ পৰা চাওক না ডাৱৰটো আজি কি মজা কি সেক্সি কৰিছে গোটেই কুঁৱলীখিনি দেখিছেনে এইটো চাওক লাগিছে ইয়াতে আছে ন ডাৱৰ নাই কিন্তু বুজিছেনে বলক আগত দেখাই আছো আৰু দেই এইটোত বাছ ট্ৰেইলাৰ হয় ট্ৰেইলাৰ মানে মই এনেকে প্ৰপাৰ ব্লগ নকৰোঁ মানে প্ৰপাৰ ব্লগ নাই বনোৱা মানে যোনকেইটা মানে বনাই আৰু মই চেষ্টা কৰিছোঁ আৰু মানে যে মোৰ কেমেৰাত কি মই কেপচাৰ কৰিব পাৰোঁ মেমৰিজ হিচাপে সেইচবে বনাম আৰু বৰষুণটো ৰখিব নামেই লোৱা নাই মই ধেমাজি পালোহি ডাৱৰটো চাওক ভালেই কৰিছে আৰু সিফালে পাহাৰটো আপুনি দেখিব পাইছে নে কেমেৰাত পুৰা ডাৱৰেদি ঢাক খাই আছে ভিউটো মজা লাগিছে খালি এতিয়া আৰু আগলৈ গৈ থাকিম পুৰা ভিউ মজা পাম খালি পুৰা ডাৱৰেদি ঢাক খাই থাকিব এইকেইটা দেখিছেনে আপুনি ডাৱৰকেইটা ইয়াৰ পৰা কি ধুনীয়া লাগি আছে ডাৱৰখিনি উফ মজা এইটো হ'ল মিনি ছুইজাৰলেণ্ড আহক ফুৰক ন কিয় কি কথা পাতি আছিলি কি হৈছে এইটো চা না ডাৱৰখিনি কি মজা লাগি আছে হয় নাই जन्नत बोलते पब्लिक इसको देखो पूरा फॉगी वेदर लुक मैन लुक दिस प्लेस এতিয়া গাড়ী উঠোৱা কাৰ্যক্ৰম হৈ আছে একদম হেভি ড্ৰাইভাৰ উঠি গৈ আছে গাড়ীখন বৰ পিছে কৈ দিওঁ আৰু ক'ত আহিছোঁ
এই ডাম্বুক নেচাৰ নেষ্টত আহিছোঁ আৰু থাকিম আৰু ইয়াতে ষ্টে কৰিম ইয়াৰ পৰা ভিউখন চাওক আপুনি কি ধুনীয়া একদম চুম্মেশ্বৰী কৈছোঁ ন এখন গাড়ী উঠি গৈ আছে অলপ ময়ো জলদি খোজকাঢ়োঁ কেলা পথাৰখিনিৰ পৰা গাড়ী আৰু ওপৰলৈ যাব জানো উঠাই দে এখন বেছ পাই গ'লোঁ আমি ডাম্বুক নেচাৰ নেষ্ট এইকেইটা গোটেই কমলা গছ হয় এইটো ছিজনত একদম ধুনীয়াকৈ ফুলি থাকে ওলাই ভাল লাগে একদম ইয়াৰ পৰা এনেকৈ চিনটো দেখিব পাৰে আপুনি খতৰা বেঞ্চ মজা আ গিয়া ফুল মানে কৈছোঁ ন ৰাতি মানে পুৰা পেচা উচুল হ'ব আৰু ফুল পেচা উচুল এনাৰ্জি গ'ল এনাৰ্জি খতম এই পাহাৰখনৰ পৰা মই যেনেকৈ দৌৰিব কওঁ ভেপাই মৰি থাকিব ইয়াতে মৰি থাকিব নেকি ইয়াত বহি ভিউটো এনজয় কৰা বে ইয়াত ধুনীয়াকৈ বহি লোৱা আৰামছে পুৰা চিল কৰি থাকে আমাৰ ভূপেন কি কৰিছ তোক কি তোমাৰ বহিব জেগা পোৱা নাই নেকি সেইটাতে বহি দিয়া এইটো চাইডে মুখখন কৰি দিয়া এইটো চাইডে কৰি দিয়া ভৰিটো ইফালে কৰি দিয়া কেলে পৰি নোযোৱা নহয় কেলা আল্টিমেট ধুনীয়া পৰিৱেশত মেগী খোৱা আয়োজন চলি আছে আমি সব मैगी खा रहे हैं इसको देखो पूरा खा रहा है उसको देखो उसका हो गया पूरा नज़ारा देख के मैगी पार्टी ना ठीक है यहाँ चुबे हुई है मैं जल्दी हार पा गल रातिपुवा मैं बस्तु এটা দেখাম আপোনালোক সব ৰাতিপুৱা খিৰিকী পৰা সব মোৰ মৰ্নিং ভিউটো কি মজা সেইখিনি ডাৱৰ কিন্তু দেখিছে নে কি চালিয়া লাগিছে চাওক চিপ কে বৰষুণো দি আছে পুৰা ট্ৰিপি হৈ যাব আজি মুডটো বৰ্তমান ইয়াৰ পৰা ডাম্বুকৰ পৰা এতিয়া ওলাম মজা আছে মানে পুৰা প্ৰাইচ একদম জেনুইন হয় তোমালোকে আহিব পাৰা কিবা গাড়ীখন হ'ল বোলে কি হ'ল কিবা হ'ল নেকি এইটো ঠাণ্ডা হৈ আছিলে ৰাতিপুৱা পানী লাগিলে সেইটো কাৰণে হ'ব কি মজা লাগিব ন ইয়াত থাকি মজাটো লাগিলেই বে কৈছোঁ ন আল্টিমেট ইয়াত কিবা বৰ্ডখন সিহঁতক দেখাই দিওঁ চবকে চবেই আহক আনন্দ লওক হোমষ্টে পাৰ পাৰ্চন 1200কৈ লৈছে 1200ত তোমাৰ ধৰি লোৱা ডিনাৰ আৰু ব্ৰেকফাষ্টটো তো ইয়াত আছে এই কণ্টেক্ট নম্বৰটো আছে ভালকৈ চাই ল'ব আহিব প্ৰাইচ একদম জেনুইন মজা 1200 মানি লোৱা তুমি 1500কৈ এটা ধৰি লোৱা আৰু পাৰ পাৰ্চন 1500 1200কৈ ৰুমটো দিলে মজাই ঠিক আছে